পুৱা উঠি দাঁতনেৰে দাঁতকেইটা ঘঁহি চাফা চিকুণ কৰি থাকিবলৈ হাঁহি সুস্থ থাকিলেহে ৩২টা দাঁত ছাগলী মাংসৰে খাব পাৰি ভাত তাৰ পাছত কল এটা মুখত ললো ভৰাই বাকলিৰ আঁহ লাগিল হাতে দিলো সৰাই এইফালে চাহকাপ চচটোত তুলি কাপটোত বাকি লৈ খাই লওঁ বুলি লগত খাম বুলি ব্ৰেড এপিচ আনি জাম জেলি নাই ল'বলৈ সানি বাহিৰতে বহি কাপটো লৈ হুপুক হুপুকৈ মাৰি পেটত দিলো থৈ পুৱাতেই খালে লাল চাহ কাপ এলেহুৱা দেহাতীয়েও মাৰি দিয়ে জাপ ৰাতিপুৱাৰ সাঁজটো কৰোঁ বুলি যোগাৰ পেটটো ভৰাই লৈ মাৰিবলৈ উগাৰ বুট দালি আনি লৈ আলুবোৰ কাটি খোৱাৰ ক্ষেত্ৰত নকৰোঁ মই খাটি বুট দালিবোৰত দি লৈ পানী ভালকৈ ধুই দিলোঁ হাতেৰে সানি কুকাৰত ভৰাই বইল কৰোঁ বুলি গেছটো জ্বলাই তাতে দিলোঁ তুলি কুকাৰৰ বাকনিটো লাহেকৈ মাৰি ভালকৈ সিজিবলৈ চিটি দিম ৪ চিটিৰ শব্দ শুনি মমন আহি পায় কিনো বাজিছে জুমি জুমি চাই চিকিয়ে আগভেদি আগত দিলে বহি তাকে চাই মুখত তাৰ মিচিকিয়া হাঁহি নতুনকৈ সি চুচৰিব লৈছে আচৰিত ধৰণে বগাই বগাই গৈছে দেখাত গোটেইটো এটা পাত বেং আগলৈ যায় মাৰি লৈ ঠেং এইফালে চব্জিৰ তেল তুল মাৰি হেতাখন লৈ দিলোঁ অলপ লাৰি দেখাত ৰংটো ভালেই হৈছে সেই বুলি কবিয়ে কবিতাত কৈছে আমলেট বনাবলৈ ডিম দুটা লৈ চুৰিখনে ভাঙি বাটিত দিলোঁ থৈ কেৰাহীত পানী দি কৰোঁ বুলি বইল এনেকৈ বনালে বাচি যায় অইল স্বাস্থ্যৰ বাবেও উপযোগী হয় বাচিকুচি শৰীৰে প্ৰটিনবোৰ লয় ভাত পানী বাঢ়ি লৈ কাঁহীখন সজাই ধুনীয়াকৈ বহি লৈ দি দিলোঁ বজাই খাই বৈ লৈ কাম অলপ কৰি কাটি আনিলোঁ শুকান বাঁহ খৰি টিঙত ভৰাই কঢ়িয়ালোঁ বালি এডোখৰ ঠাইত থলোহি ঢালি কামৰ মাজতে কঁঠাল এটা কাটি হাতেৰে লুৰুকি উলিয়ালোঁ গুটি তাৰে এফুটা উলিয়াই লৈ দাঁতেৰে চোবাই পেটত দিলোঁ থৈ বছৰৰ প্ৰথমবাৰ কঁঠালটো খাই ক'ব নোৱাৰা হ'লো বহুত সোৱাদ পায় পিছে হাতত লাগিলে কঁঠালৰ এঠা ভালকৈ নুধুলে লাগি যাব লেঠা সেই বুলি হাতত বাকী মিঠা তেল ঘহনৰ চাটত মুখ খালে চেল তাৰ পাছত ধুনীয়াকৈ গাটো ধুই দেৰিয়ে হ'ল বাজি গ'ল ২ পাছবেলা আহিলোঁ কয়ং চাপৰি ফুৰিম বুলি অকণমান লৌৰি ঢাপৰি নৈ কাষৰ পথ বহুত লাগিল ভাল তাৰ কাষতেই পাতি আছে জাল কেউফালে নিৰ্জান নাই যান যত দুয়োকাষে সেউজীয়া দীঘলীয়া পথ নৈ কাণৰ চাপৰি কাষত লৈ গাগৰি এনেকুৱা ঠাইলৈ চাগে আহিছিল ৰাধা কানায়ে গম পায় কাষলে চাপি যায় জোকোৱাৰ চলেৰে দিছিল বাধা সঁচাকৈ নৈখনে মনত দিলে শান্তি এৰি অহা সময়ৰ পাহৰি অশান্তি জীৱনটো যেন নদীখনৰ দৰে ধীৰে ধীৰে গৈ থাকে নিগমে নিৰলে কেতিয়াবা ৰুদ্ৰ খুলি লৈ কেহ পাহাৰে ভৈয়ামে বগাই বহু দেশ কেতিয়াও নুশুনে কাৰো আদেশ গৈ গৈ হৈ যায় সাগৰত শেষ নদীৰ ওপৰত পালোঁ এখন দলং বহুতেই পুৰণা ধলং পলং নতুনকৈ এখন কাষত আছে সাজি প্ৰথমবাৰৰ বাবে দেখি গ'লোঁ আজি ইপাৰ আৰু সিপাৰৰ দলংখনেই সাৰ ইয়াৰ পিঠিতেই জীৱনৰ ভাৰ নদী আৰু মাটিৰ বান্ধোনৰ জৰি স্মৃতিৰ বলুকাত ইও যাব পৰি কোনেনো বুজিব ইয়াৰে বিননি নতুনকৈ আহিব এদিন শুনানি মোহাৰি পেলাব প্ৰয়োগ কৰি বল ৰৈ যাব অতীতৰ স্মৃতিৰ থল দলংখনৰ পৰা তললৈ নামি কাষৰ চাপৰিলৈ আহি গ'লোঁ আমি এনেকুৱা লাগিলে যে দেখি আছোঁ সপোন নদীখনি যেন ডাঙৰ এখন দাপোন তাৰ কাষতেই চৰি আছে গৰু বহু পৰিয়ালৰ জ্বলাই আছে চৰু খুঁটিবোৰত কৃষকে গাখীৰ বিক্ৰী কৰি আৰ্থিকভাৱে আছে ধৰণীটো ধৰি অস্ত বেলিটিৰ হেঙুলীয়া আভা প্ৰকৃতিৰ এখনি সেউজীয়া ৰভা বন্ধুৰ লগত তাতে বহি লৈ হৃদয়ৰ কথাবোৰ দুয়োজনে কৈ ইপাৰৰ পচোৱা এইপাৰে লাগি সপোনৰ পৰা যেন উঠিলোঁ জাগি উটনুৱা সোঁতবোৰে মাজে মাজে বৈ মেটেকাৰ ডোববোৰ তাতে আছে গৈ চাপৰিৰ মোহবোৰ খুটিলৈ আহি এটা দুটাকৈ সংখ্যাবোৰ বাঢ়ি লাহে লাহে কৰি নদীখনত নামি তাকে চাই লৈ থৰ হলোঁ আমি চেঁচা পানীবোৰত গাবোৰ তিয়াই ভাগৰুৱা দেহাতী ইয়াতেই জিৰাই সদায় এনেকৈ গাবোৰ ধুই খুঁটিত বান্ধিলে দিয়ে আহি শুই নৈ পৰিয়া এয়াই জীৱন নিভাঁজ এখনি শান্তিৰ মৌবন সময়ো গতিশীল নাথাকে ৰৈ তাৰে সাক্ষী হয় নদীখন বৈ শেষৰ সময়ত বেলিটিয়ে প্ৰায় নদীৰ দাপোনত মুখখনি চাই ইপাৰে কাৰোবাৰ ঐনিতমৰ সুৰ ঢৌবোৰে বিয়পাই নিয়ে বহু দূৰ কোনোবা গাভৰুৰ মন কৰে চুৰ অশান্ত মনটি পৰি যায় জোৰ লাহে লাহে বেলিটিয়ে পশ্চিমত লুকাই পোহৰবোৰ গ'ল দিগন্তত ঢুকাই পৰিভ্ৰমী পক্ষীবোৰ হ'ল ঘৰ মুৱা আকৌ উদয় হ'ব বেলিটি পুৱা আমিও লাহে লাহে ঘৰমুৱা হৈ মধুৰ সময়বোৰ বুকুত বান্ধি লৈ লাহে লাহে আকাশত জিলিকিলে জোন নদীৰ পানীবোৰত সিঁচি দিব সোণ ৰাতিলৈ গাঁৱত হৈছিল ভাওনা ঘৰৰ ওচৰতে হয় এক দেওনা ভাইটিহঁতে লৈছিলে ভাও
তাকে বহি লৈ অলপ পৰ চাওঁ। লগে লগে দুয়োফালে লাগি গ'ল যুদ্ধ। কোন আছিল ভুল, কোন বাৰু শুদ্ধ। মেদিনী কপাই যুঁজৰ প্ৰলয়, অৱশেষত হ'ল সত্যৰ জয়। ভাওনা চাই আহোঁ ঘৰলৈ ঘূৰি, টোপনি ক্ষতি হৈ চকু গ'ল পুৰি। ভাগৰত ওলাই গ'ল চকুৱেদি জুই, লগালগ দিলোঁ মই বিচনাত শুই।